ইলেকশন আহিছে গম পাইছে পাইছো এবাৰ কেনেকুৱা প্ৰতিনিধি দিল্লীলৈ পঠাব আপুনি ভালে পঠাব লাগিব ভাল দেখি দেখা পাই যেনেকুৱা ভাল সেনেকুৱাই পঠাব লাগিব আগৰ যিজন সাংসদ আছিলে তেওঁৰ কাম কাজত আপুনি সন্তুষ্ট হয়নে নহয় হয় হয় কিবা ভাল কাম কৰিছেনে তেওঁ কৰিছে ভাল কাম কৰাকেইটা কৰিছে যিকেইটা পাৰাকেইটা কৰিছে আৰু নাপাৰাকেইটা আৰু ক'ত কৰিব পাৰিব আপোনাৰ গাঁৱৰ ৰাস্তা পদূলিবিলাক ভাল হৈছে নাই হোৱাই নাই আমাৰ গাঁৱৰ ৰাস্তা এটাও হোৱা নাই এটাও হোৱা নাই এই নদীৰগালৰ ৰাস্তাতে এটাও হোৱা নাই অলপো হোৱা নাই হম বুলি কৈ আছা যে কেইবছৰ ধৰি এতিয়ালৈ হোৱাই নাই আৰু আপুনি প্ৰধানমন্ত্ৰী হিচাপে কাক বিচাৰে এবাৰ বিচাৰোঁতো আমি হিমন্ত বিশ্ব শৰ্মাক এতিয়া বিচাৰিলে কি আমাৰ ৰাস্তা ঘাটে নহয় আৰু খালি তাক কৈহে থাকে বনাই দিম বুলি আজিলৈ বনোৱাই নাই আৰু আমাৰ ৰাস্তাটো এই চৰকাৰখনৰ কামৰ প্ৰতি আপুনি সন্তুষ্ট নহয় সন্তুষ্ট ৰাস্তা ঘাটে হোৱা নাই একো বস্তু বাহিনী আমাৰ একো অভাৱে মৰা নাই সেইটো চাইডেদি এটা লেট্ৰিন পোৱা বুলি এটা লেট্ৰিনো পোৱা নাই আজিলৈ আপোনালোকে আচলতে যিখিনি সুবিধা চৰকাৰৰ ফালৰ পৰা যিখিনি সুবিধা পাব লাগে ঘৰ হওক লেট্ৰিন হওক বা আপোনালোকৰ যি অৰুণোদয় যি পইচা সেইবিলাক আপোনালোকে পাইছে নাই সেইকেইটাতো আমি নাই পোৱা আৰু ঘৰো নাই পোৱা বাকী আগতে যিখিনি পাইছিলে মানুহবোৰে পাইছে আৰু আমি কিন্তু এতিয়ালৈকে পোৱা নাই কিন্তু সেইবিলাকতো পাবলগীয়া বস্তু পাব লাগিছিলে হয় নাই কিন্তু এইকেইটা আমি পোৱা নাই আৰু তেলৰ দামটো কেৰাচিন তেলটোতো বন্ধেই হৈ গ'ল কিন্তু এতিয়া গেছটোতো আমাৰ দামটো কমিব লাগিছিলে কিন্তু গেছটোতো মাহে মাহে বাঢ়িহে আছে আকৌ লাইন বিলটো মাহে মাহে বাঢ়ি আছে 400 টকা মাল লাইন বিল আহে মাহতে আৰু আমাৰতো দৰমহানো 1000 টকা আছে এইটো এইটোৱে আমাৰ প্ৰব্লেম আমাৰ সেইকেইটা কমাই দিব লাগিব এতিয়া যিখন বিজেপি চৰকাৰ আছে তেওঁলোকে আপোনাক কি আহ্বান জনাব দাম বঢ়াৰ ক্ষেত্ৰত কি বিজেপি চৰকাৰে আমাৰ সুবিধা দিছে আমি বহুতেই সুবিধা পাইছোঁ গতিকে যিকেইটা নাই পোৱা সেইকেইটা আমাৰ ক'বলগীয়া হৈছে কিন্তু বহুতেই সুবিধা দিছে আমি বেয়া পোৱা নাই আৰু বাকী আৰু এইকেইটা কমাই দিব লাগিব চাউলৰ তাউলৰ দাম তেলৰ দাম সেইকেইটা লাইন বিল গেছৰ সেইকেইটা বাকী আমাৰ লাইন মাজে আলি বেয়া সেই মুখ দুৱাৰ মুখতে আমাৰ ৰাস্তাটো বেয়া এইটোতো চৰকাৰ যায়েই সেইটো লাইনত আৰু ৰদ হয় এইফালে আমাৰ চায়েই যে ৰাস্তাটো কেনেকুৱা আছে আমাৰ ইমান ইমান বোকা হৈ যায় এইকেইটাতো আমাৰ কোনেই নাচায় যদি বিজেপি বনাই দিয়েতো ভাল কথা এইবাৰ দুগৰাকীকৈ যি পাৰ্টি এবাৰ প্ৰতিদ্বন্দ্বিতা কৰিছে এগৰাকী হৈছে কামাখ্যা প্ৰসাদ তাছা আৰু আনগৰাকী হৈছে ৰোচনীলা তিৰিকি দুয়োগৰাকী আপোনালোকৰ চাহ জনগোষ্ঠীয় নেতা চাহ জনগোষ্ঠীয় নেতা হিচাপে আপোনালোকে তেওঁলোকক কি আহ্বান কৰিব চাহ বাগানৰ ক্ষেত্ৰত আপোনালোকে কি আহ্বান কৰিব চাহ বাগানৰ ক্ষেত্ৰত মানে আমাৰ চাহ বাগানতো সুবিধা লাগে যিকোনোটাও আমাৰ ৰাস্তা পদূলি আমাৰ বগানৰ ৰাস্তা পদূলি বোকা হৈ যায় সেইকেইটাও অকণমান সুবিধা দিলে আছে ভাল কথা আছে এইটোৱে আমাৰ বগানৰ সুবিধা লাগে আৰু সেইটোৱে আৰু আমাৰ লগত আৰু এগৰাকী বাইদেউ আছে কি ক'ব বাইদেউ যি বিজেপি চৰকাৰ এইবাৰ দুগৰাকীকৈ পাৰ্টি উঠিছে কাজিৰঙা সমষ্টিত আগতো আপোনালোকে ভোট দিয়ে এইবাৰ দুগৰাকী আপোনালোকৰ বাগানলৈ তেওঁলোক আহিছে নাই এতিয়ালৈকে বাগানত অহা নাই আহিছিলে বোলে মাজত মই দেখা নাই কিন্তু হেৰি আমাৰ খালি দৰমহাটো বৃদ্ধি হ'ব লাগে ইমানটোৱে জানো দৰমহাটো বৃদ্ধি হ'লে আমি বহুত সুবিধা পাম এইটো মইতো নাই পোৱা বাৰু মানুহকেইটা পাইছে ঘৰ চৰ একো পোৱা নাই লেট্ৰিন বাথৰুম একো পোৱা নাই এইবাৰ আচলতে আপোনালোকে দুগৰাকী আপোনালোকৰ জনগোষ্ঠীয় নেতা এইবাৰ ইয়াত প্ৰতিদ্বন্দ্বিতা কৰিব এইবাৰ কাক বিচাৰে আপোনালোকে বিজেপি কামাখ্যা তাছা ৰাজনৈতিক দলৰ বিভিন্ন সদস্যসকল আৰু কেমেৰা পাৰ্চন সহযোগে সমগ্ৰ দৃশ্য দেখুৱাই আছে চাঙৰ ওপৰত তেওঁলোকে সন্ধিয়াবেলা তেওঁলোকে এই যি আহাৰ গ্ৰহণ কৰি আছে সেয়া দৃশ্য দেখুৱাই আছোঁ আৰু এই গোটেই সমগ্ৰ দিনটো ডিমৌ শিৱসাগৰৰ বিভিন্ন অঞ্চলত তেওঁলোকৰ নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ পাছত এতিয়া শিৱসাগৰ জিলাৰ ডিমৌৰ এটা স্থানত তেওঁলোকে এনেধৰণে নিশাৰ আহাৰ গ্ৰহণ কৰাৰ লগতে প্ৰচাৰ কাৰ্যসূচীও অটুট ৰাখিছে মই পোনে পোনে সাংসদ গৌৰৱ গগৈ ওচৰলৈ যাম তেখেতৰ যিহেতু বিভিন্ন নিৰ্বাচনী সভাত ভাষণ দি এতিয়ালৈকে তেখেতৰ মাতটো যথেষ্ট বহি গৈছে তথাপিতো মই চমুকৈ তেখেতৰ পৰা এটা কথা জানিব বিচাৰিম আজিৰ দিনটো আপুনি থাওৰা সমষ্টিৰ বিভিন্ন অঞ্চলত ঘূৰিছে ৰাইজৰ পৰা কেনেকুৱা ধৰণৰ সঁহাৰি পাইছে নিজৰ ঘৰলৈ আহিছোঁ তেনেকুৱা যেন অনুভৱ হৈছে বহুত মানুহে আগৰ পৰাই বাট চাইছিলে যে মই ইয়াত কেতিয়া আহিম আৰু আজি ইয়াত আহি তেওঁলোকে ইমান উৎফুল্লিত আজি যদিও মোৰ মাত বহি গৈছে কিন্তু মই বক্তৃতা ইমান দিয়া নাই কিন্তু হাজাৰ হাজাৰ ছেলফি আজি তুলিছোঁ মোৰ কাৰণে এটা ছেলফি ডে হিচাপে
আজি মই উদযাপন কৰিছোঁ। এটা অৰাজনৈতিক কথা সুধিব বিচাৰোঁ, যিহেতু আপুনি দিনটো নিৰ্বাচনী সভাত ব্যস্ত আছে, মাত বহি গৈছে, আৰু এটা মাহ বাকী আছে নিৰ্বাচনী প্ৰচাৰত, কেনেধৰণে চলাই যাব আপোনাৰ? যথেষ্ট শাৰীৰিকভাৱে এইটো অকণমান অসুবিধা সৃষ্টি হৈছে। নাই, মাজে মাজে হ'বই, অলপ সাংবাদিকসকলৰ প্ৰশ্নৰ পৰা জিৰণি পালে, অলপ ৰাতি ভালকৈ শুলে আহ কাইলৈ চাব মাত্ৰ একদম ভাল হৈ যাব। এনেকুৱা অনুভৱ হয় নেকি সাংবাদিকে আপোনাক বেছিকৈ প্ৰশ্ন কৰা? নাই, বেছিকৈ প্ৰশ্ন নহয়, প্ৰশ্নবোৰ একে। আজি মন্ত্ৰী ক'লে তামুক, আজি সেই মন্ত্ৰী ক'লে আমুক, মানে ৰাইজে কি কৈছে আমি সেইখিনি কথাৰ চৰ্চা কৰা নাই। মন্ত্ৰীৰ অভিযোগ তৰ্থ নহয়, মন্ত্ৰীৰ অভিযোগ আৰু তাৰ বিৰুদ্ধে মোৰ উত্তৰ, এয়া লৈ আমি ব্যস্ত হৈ আছোঁ। এই যে বোকা ছটোৱা ৰাজনীতি ক'ব লাগিব, সেইটো থাকিবই, আমিও সুধিবলৈ বাধ্য হ'ব লাগিব। বিভিন্ন সময়ত কৈ আহিছে পীযুষ হাজৰিকা ডাঙৰীয়াই, কৈছে যে আপোনাৰ অসমীয়াৰ প্ৰতি দুৰ্বলতা, ভাষাৰ প্ৰতি দুৰ্বলতা আছে, শুধৰণি কৰিব লাগিব। কিন্তু আমি শেহতীয়াকৈ দেখা পাইছোঁ, মই শেষৰবাৰ আপোনাক প্ৰশ্ন কৰিছিলোঁ যে অসমীয়া ভাষাটোৰ প্ৰতি ইমান সজাগ যিটো চৰকাৰে, কিন্তু আজি দেখিছোঁ ৰংঘৰ কাৰেংঘৰ, অসমীয়াৰ যিটো শৌৰ্য বীৰ্যৰ প্ৰতীক, তাত কিন্তু এতিয়া আপুনি অসমীয়া ভাষাত যদি টিকট বিচাৰে পাবলৈ নাই, তেতিয়াহ'লে অসমীয়া ভাষাটোৰ প্ৰতি ইমান গুৰুত্ব দিয়াৰ কিবা গুৰুত্বতা আছে বুলি ভাবে নেকি? নাই, সেইটোৱে কৈছোঁ, তেওঁলোকে বাস্তৱিকভাৱে ৰাইজৰ ইছ্যু বা বিষয়বোৰ উত্থাপন কৰিব লাগে, নাই কৰা। মই কিমান পাৰোঁ বা নাপাৰোঁ বা নোৱাৰোঁ, এইটো মোৰ কলিয়াবৰ লোকসভাৰ সমষ্টিৰ ৰাইজে দেখিছে আৰু সেইকাৰণে দুবাৰকৈ মোক সদনত পঠাইছে। আৰু এইখিনি কথা, এই পুৰণা কথাবোৰ আকৌ তেওঁলোকে যোৰহাট লোকসভা সমষ্টিৰ ৰাইজক বুজাবলৈ চেষ্টা কৰিছে, সেইটোৱে প্ৰমাণ কৰে যে তেওঁলোকৰ ওচৰত ৰাইজৰ মাজত লৈ যাবলৈ একো কথা নাই, উন্নয়ন একো কথা নাই। আমি যে গুজৰাট মডেল বিকাশৰ ওপৰত যে খুব কথা আমি আগতে পাতিছিলোঁ, আজি উন্নয়নৰ নামত তেওঁলোকৰ মনত একো কল্পনা নাই, পৰিকল্পনা নাই। এই এনেধৰণৰ মানে পাতল কথাৰ তাৰ এটা প্ৰমাণ আমি পাইছোঁ, আৰু পাতল কথাৰ উত্তৰ সঁচাকৈ দিবলৈ মোৰ ইচ্ছাও নাই। ধন্যবাদ জনাইছোঁ। প্ৰতি মুহূৰ্ততে সাংসদ গৌৰৱ গগৈ ডাঙৰীয়া ছাৰ দৰে ঘূৰি ফুৰিছে অজয় গোমাই গগৈ ডাঙৰীয়া। মই অজয় গগৈ ডাঙৰীয়াক ওচৰলৈ যাম, আপোনাৰ পৰা চমুকৈ জানিম কি ক'ব এইবাৰ কেনেকুৱা ধৰণৰ ৰাইজৰ সঁহাৰি পাইছে। নাই, ক'বলগা একো নাই, এতিয়া ৰাইজে এটা কথাই কৈছে যে আমি যাক পাইছোঁ তেওঁ হ'ল যোৰহাটৰ গৌৰৱ, তাৰপিছতে কৈছে যে আমি যাক পাইছোঁ তেওঁ অসমৰ গৌৰৱ। এতিয়া অসমীয়া মানুহে এই কথাটো জানে যে অসমৰ গৌৰৱ কেনেকৈ ৰক্ষা কৰিব লাগে, যোৰহাটৰ গৌৰৱ কেনেকৈ ৰক্ষা কৰিব লাগে। গতিকে ৰাইজে নিজেই কৈছে যে আমি যে এগৰাকী প্ৰাৰ্থী নহয়, আমি অসমৰ গৌৰৱক পাইছোঁ। গতিকে অসমৰ গৌৰৱ ৰক্ষা কৰিবৰ কাৰণে প্ৰত্যেকজন অসমীয়া, স্বাভিমানী অসমীয়াই জানে, আৰু এই কথাটো ইতিমধ্যে প্ৰমাণ হৈছে। আৰু এটা কথা আপোনালোকে সকলোৱে জানে, যে আপোনালোকে ৰিপৰ্টাৰ হিচাপে বেছিকৈ জানিব, যে যিদিনাই গৌৰৱ গগৈ প্ৰাৰ্থিত্ব ঘোষণা কৰিলে সেইদিনাই আচলতে নিৰ্বাচনত গৌৰৱ গগৈয়ে যোৰহাট লোকসভা সমষ্টিৰ পৰা জিকিলে। এতিয়া কৰ্মীসকলৰ যি উৎসাহ আৰু উদ্দীপনা, যি দুগুণ উৎসাহেৰে লাগিছে, তাৰপাছত আৰু গৌৰৱ গগৈক ৰোধ কৰিব পৰা আচলতে কোনো শক্তি বিশ্বত নাই। এতিয়া ভগৱানেও লগ দিছে, ৰাইজেও লগ দিছে, গতিকে গৌৰৱ গগৈ নিশ্চিত জয় হৈছে বা ইতিমধ্যে হৈছে বুলি আমি ক'ব পাৰোঁ, কেৱল মাত্ৰ আনুষ্ঠানিকতা বাকী আছে। ধন্যবাদ জনাইছোঁ। আৰু শেষৰবাৰৰ কাৰণে মই সমগ্ৰ পৰিৱেশটো এবাৰ কেমেৰা সহযোগী দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। মিচিং চাংঘৰৰ ওপৰত এনেধৰণে তেওঁলোকে জুইশালৰ কাষত দিনটোৰ যি ভাগৰ সেয়া তেওঁলোকে নিৰাময় কৰিছে। দিনটো নিৰ্বাচনী প্ৰচাৰত ব্যস্ত আছিলে আৰু শেষত তেওঁলোকে এনেধৰণে একত্ৰিত হৈছে। যথেষ্টজন তেওঁলোকৰ সহযোগী আৰু দলীয় কৰ্মী ইয়াত উপস্থিত আছোঁ আৰু এনেধৰণে দিমুহূৰ্ত এতিয়া নিৰ্বাচনী প্ৰচাৰ আচলতে তুংগত উঠিছে বুলি ক'ব লাগিব। প্ৰশ্ন হ'ল মৈদানত নাই কিয়, আমি ৰোজা ৰাখি ৰমজান মাহত চেহেৰি ইফতাৰ কৰি মিটিং কৰি আছে নে ৰখিবলৈ লৈছে পৰা যে আমি মৈদানত নাই, সেইকাৰণে ৰকিবুল হুছেইনে ফাকা মাতত মিটিং কৰি আছে। কিয় মৈদানত নাই? প্ৰশ্ন হ'ল মৈদানত নাই কিয়, আমি ৰোজা ৰাখি ৰমজান মাহত চেহেৰি ইফতাৰ কৰি আমি ইয়াত ঘূৰি ফুৰিছোঁ, ৰাইজে আমাক আঁকোৱালি লৈছে। আপুনি মৈদান খালী আজি কিয় দিছে? এইকাৰণেই দিছে যে যিটো সময়ত আপোনাক ৰাইজৰ প্ৰয়োজন আছিল, সেই সময়ত আপুনি হিমন্ত বিশ্ব শৰ্মাৰ লগত থাকি এই মানুহখিনিক প্ৰতাৰণা কৰিছিল। ইনশাআল্লাহ 8 লাখ 9 লাখৰ পৰা আপুনি তিনিটা সমষ্টিত আপুনি এইকেইটা জিকিব আপোনালোকে। ধুবুৰী দখলৰ স্বাৰ্থত দুয়োজন নেতাৰ মুখ চুপতি
চরম পর্যায়ত উপনীত হয়েছে। রাজনৈতিক শক্তি প্রদর্শন করবলে এরি আজমলের অদ্ভুত মন্তব্য, শক্তি নাই বাবে রকিবুলে এটা সন্তানহে জন্ম দিব পারিছে, মূল শক্তি আছে সেইভাবেই সাতটা সন্তান জন্ম দিছো। আর তার শক্তি নাই, একটাই বাচ্চা জন্ম দিছে, মই তো আল্লাহর মেহরে সাতটা বাচ্চা আছে, আমার জোয়ান জোয়ান হয়েছে, চল্লিশ বছর আছে। আজমলের এই মন্তব্য শুনি মনে মনে নাথাকিল রকিবুল হুসেইনও। রকিবুলের প্রত্যুত্তর, জনতার উন্নয়নত শক্তি প্রয়োগ নকৰি সন্তান জন্ম দিয়াত শক্তি দেখাইছে আজমলে। কথা এটা লড়া ছলী পয়দা করার কম্পিটিশন নে এটা মানুষের রক্ষার কম্পিটিশন, এইবিল কথার কি উত্তর দিব, এগুলো কিয় কৈছে তো সংযত হক, এইবিল কথা কয় নাকি কোকসন, তো শক্তি যদি তাত খটায় তো বাকি মানুষের তাত শক্তি কেতিয়া খটাব, মই মানুষের তাত শক্তি খটাইছো মানুষের নিরাপত্তার ক্ষেত্রে। ইয়ার পিছতো চলি থাকিল দুই নেতার মুখ চুপতি, সন্তান এড়ি রোজা আর নামাজক লৈ দুই মুসলমান নেতার বাকযুদ্ধ। নির্বাচনী প্রচার আমি ইতিমধ্যে আরম্ভই করা নাই, আমি তো স্টার্টার খাই আছো, খানির আগত যেটি দিয়া হয় ড্রেসিং ট্রেসিং আমি ইফতার করে আছো, আর যে রোজা না রাখে যে দমাদম মিটিং চালাই আছে, গলা ফাড়ি ফাড়ি লেকচার দিয়ে আছে। আপনি মুখ দেখিলে তো ভোটার পড়ে, মোক দেখা নাই নাকি, মোর মুখখন দেখিবসুন, মোর মুখখন যিমান দিন মানুষের ওসরে গৈ আছো সিমান দিন মোর মুখ প্রফুল্ল হয়ে আছে, মই রোজা রাখি ঘুরি আছো কিন্তু মনটো ভাল ভাল লাগি গৈ থাকে, মানুষের ওসরে আহিলেই মানুষের মরম, এই যে মরম আজি মহিলাসকল ইমান আহিছে, বরষুণ দিছে, মই ভাবিছো কত আহিব,